নমস্কাৰ। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজি এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি এই অনুষ্ঠানত আমি ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ পিছত জীৱ জগতৰ কল্যাণাৰ্থে ভাৰত চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি গ্ৰহণ কৰি আহিছে। গতিকে সকলোৰে মাজত সমতা, ন্যায়, গণতান্ত্ৰিক ভাৱধাৰা বা ভাতৃত্ববোধ জগাই তুলিবৰ কাৰণে বিভিন্ন ধৰণৰ সাংবিধানিক পদত্ব, বিভিন্ন ধৰণৰ আইন প্ৰণয়ন কৰাৰ লগতেও মানৱ অধিকাৰৰ বিষয়েও চিন্তা চৰ্চা কৰিছে আহিছে। আজি এনে এটি সন্ধিখনত আমি আজি মানৱ অধিকাৰৰ বিষয়ে আলোচনা কৰিব ওলাইছো। আজি এই আলোচনাত ভাগ ল'বৰ বাবে আমি আমন্ত্ৰণ কৰি আনিছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ আইন বিভাগৰ মুৰব্বী অধ্যাপক ৰমেশ চন্দ্ৰ বৰপাত্ৰ গোহাঁই ছাৰক। ছাৰ নমস্কাৰ। ছাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ আইন বিভাগৰ মুৰব্বী অধ্যাপক হোৱাৰ লগতে বিভিন্ন এই ৰাজ্যত বিভিন্ন ধৰণৰ আইন প্ৰণয়নত চৰকাৰক বিভিন্ন ধৰণে তেখেতে সেৱা বা পৰামৰ্শ প্ৰদান কৰি আহিছে। তেখেত এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজৰ প্ৰশিক্ষণৰ লগতো বহু বছৰ ধৰি জড়িত হৈ আছে। লগতে তেখেতে বিভিন্ন বিশ্ববিদ্যালয়ৰ বোৰ্ড অৱ ষ্টাডিজৰ তেখেত সদস্য হৈ আছে। ছাৰ, আজি আমি এই আলোচনালৈ আপোনাক প্ৰথমতে আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ। ছাৰ, আমি সকলোৰে মনত আচলতে সঘনে এটি উৎসাপন হোৱা এটি মানে বৰ্তমান সময়ৰ অতি প্ৰাসংগিক বিষয় হৈছে মানৱ অধিকাৰ। ছাৰ, গতিকে এনে মানৱ অধিকাৰ বুলি আচলতে আমি কি বুলি আচলতে বুজো বা ইয়াৰ ঐতিহাসিক বা ইয়াৰ হেৰিটো কি, মানে বুৰঞ্জী কেনেধৰণৰ? আচলতে একেবাৰে সহজ ভাষাত মই এজন আইনৰ ছাত্ৰ হিচাপে মোৰ উপলব্ধিৰে তাৰ সংজ্ঞাটো দিব বিচাৰিছো। এজন মানুহে ন্যূনতম মৰ্যাদাৰে জীয়াই থকাৰ কাৰণে যিখিনি অধিকাৰ প্ৰয়োজন হয় সেই অধিকাৰখিনিকে মই মানৱ অধিকাৰ হিচাপে ভাবিছো। যেনেকৈ খাবৰ কাৰণে এমুঠি অন্ন, লজ্জা নিবাৰণৰ কাৰণে এখন বস্ত্ৰ আৰু থাকিবৰ কাৰণে এটি বাসস্থান, এইটো হল ন্যূনতম। আৰু পৰ্যায়ক্ৰমে তাৰ বিভিন্ন ধৰণৰ উত্তৰণ ঘটিব পাৰে, কিন্তু ন্যূনতমভাৱে মই সেইটো ভাবো যে বিশ্বৰ প্ৰতিটো চুকে কোণে থকা প্ৰত্যেকজন ব্যক্তিয়ে যদি এই ন্যূনতম যিখিনি সুবিধা পায়, এই সুবিধাৰে যদি মৰ্যাদাপূৰ্ণ এটা জীৱন কটাব পাৰে, মই ভাবো যে তেওঁ মানৱ অধিকাৰৰ অধিকাৰী হৈছে। ছাৰ, আচলতে মানৱ অধিকাৰ যদি আপুনি বুৰঞ্জীৰ বিষয়ে কয়, আচলতে মানৱ অধিকাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কেতিয়া হৈছিলে, মানৱ অধিকাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত কি বৰ্তমান অৱস্থাত পাইছেহি, এই বিষয়ে অকণমান বিতংভাৱে কব। আমাৰ যেতিয়া পৃথিৱী সৃষ্টি হৈছিল আজিৰ পৰাই, তেতিয়া প্ৰকৃতিয়ে গঢ় ল'লে বা পৃথিৱীখনে গঢ় ল'লে, তাত জড় জগতৰ পৰা তৰলৰ পৰা জড় জগত, জড় জগতৰ পৰা প্ৰাণী জগতৰ আবিৰ্ভাৱ হ'ল। আৰু প্ৰাণী জগতৰ প্ৰক্ৰিয়াত চলি থাকোঁতে মানৱৰ সৃষ্টি হ'ল, আৰু মানৱ সৃষ্টি হোৱাৰ লগে লগে অন্যান্য জীৱ জন্তু, গছ গছনি, প্ৰাকৃতিক জড় জগত সৃষ্টি হৈ আহিলে। আৰু ই যিবিলাক সৃষ্টি জীৱ বা জড় তাৰ ভাৰসাম্যতা ৰক্ষা কৰি এটা সভ্যতা, জাতিৰ সভ্যতা আগবাঢ়ি যায় আৰু সেইধৰণে আগবাঢ়ি আহিলে। আৰু প্ৰথম অৱস্থাত যেতিয়া শৃংখলাবদ্ধভাৱে সমাজ এখন গঢ় লোৱা নাছিলে মানৱ সমাজ, তেতিয়া প্ৰকৃতিৰ ওপৰত সম্পূৰ্ণ নিৰ্ভৰশীল আছিলে আৰু প্ৰকৃতিয়ে ন্যায়ৰ যোগেদি তেওঁলোকক জীয়াই থকাৰ যিখিনি সমল, সেই সমলখিনি তেওঁলোকে যোগাইছিলে, খাদ্যৰ পৰা, বায়ুৰ পৰা, অন্যান্য দিশত সেইখিনি সা সুবিধা যোগাইছিলে। আৰু তাৰ পাছত যেতিয়া মানৱ সভ্যতাৰ মানৱ সমাজ সৃষ্টি হ'ল, তেতিয়া এটা কথা উপলব্ধি হ'ল যে তেওঁলোকে এই প্ৰাকৃতিক ন্যায়, যিটো নেচাৰেল জাষ্টিছ, তাক এটা প্ৰাকৃতিক অধিকাৰ হিচাপে লোৱাৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আৰম্ভ হ'ল। আৰু আমাৰ এতিয়াও বৰ্তমান অৱস্থাটো যিটো কোৱা হয় ডক্ট্ৰিন অফ পাব্লিক ট্ৰাষ্ট, মানে আমাৰ জীৱ জগতৰ প্ৰাকৃতিক সম্পদবিলাকৰ ওপৰত প্ৰত্যেকজন ব্যক্তিৰে সমূহীয়াভাৱে এটা এক্তিয়াৰ বা অধিকাৰ আছে আৰু সকলোৱে সমভাৱে জীয়াই থকাৰ কাৰণে, ন্যূনতম মৰ্যাদাৰে জীয়াই থকাৰ কাৰণে আৰু সকলোখিনি ন্যূনতম প্ৰাপ্তিৰ কাৰণে তেওঁ এই অধিকাৰ হিচাপে এইটো সাব্যস্ত কৰাটো, সেইটো প্ৰাকৃতিক অধিকাৰ হিচাপে সাব্যস্ত হ'ল। ঠিক তেনেকৈ ক্ৰমাগতভাৱে
বিভিন্ন উত্থান পতন তাত আহিছে। এই উত্থান পতনৰ যোগেদি আমি এটা বস্তু পালো যে যদি গ্ৰীক সভ্যতাৰ পৰা আৰম্ভ কৰি বৰ্তমানলৈকে এই যিটো উত্থান পতন তাত কিছুমান কথা এনেকুৱা আহিলে যে এক শ্ৰেণীৰ মানুহে তেওঁলোকৰ প্ৰভাৱশীলতাৰ বাবেৰে তেওঁলোকে এক শ্ৰেণীৰ মানুহক শোষণ বা শোষিত শ্ৰেণীৰ সৃষ্টি কৰিলে। বিভিন্ন ধৰণৰ মহিলা বা অন্যান্য যাক আমি দাস বুলি কওঁ বা দাসৰ সৃষ্টি হৈছিলে, এই ধৰণে সৃষ্টি হৈছিলে। শিশুসকলকে আৰম্ভ কৰি মহিলাসকল দাসসকলৰ তেওঁলোকৰ কোনো ধৰণৰ সামাজিক স্বীকৃতি নাছিল, এইটো আমি জানো উত্থান পতনৰ বাবেদি। কিন্তু যিটো পৰিৱৰ্তন চিন্তাশীল ব্যক্তিসকলে পৰিৱৰ্তনৰ লগে লগে তেওঁলোকে আধ্যাত্মিকভাৱে এইটো উপলব্ধি কৰিলে, দাৰ্শনিকভাৱে এইটো উপলব্ধি কৰিলে যে মানুহৰ যেতিয়া সৃষ্টি হৈছে প্ৰত্যেক মানুহ সমান আৰু তেওঁ পৃথিৱীৰ যিকোনো যি ঠাইতে নাথাকক লাগিলে তেওঁ সেই সমতাৰ অধিকাৰী হ'ব লাগিব আৰু ন্যায় প্ৰাপ্তি তেওঁৰ কাৰণে সম্ভৱ হ'ব লাগিব। এই ধৰণে ক্ৰমাগতভাৱে আহি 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 এতিয়াও কিন্তু সেই সংঘাতৰ ওৰ পৰা নাই, তথাপিও কিছু আমি সংশোধিত হৈছো, সংশোধিত ৰূপত আমাৰ সমাজ ব্যৱস্থাটো আহিছে। কিন্তু এইখিনি ক্ষেত্ৰতে দুটা বস্তুৰ সদায় সংঘাত দেখা যায়। এটা হ'ল আধ্যাত্মিকতা, যিটো পাৰিপাৰ্শ্বিকতা বা প্ৰকৃতিৰ পৰা আমি পাইছো, সেই আধ্যাত্মিকতাৰ যিটো ধাৰণা তাৰ লগত বস্তুবাদী চিন্তা, যিটো বিজ্ঞান বা প্ৰযুক্তিবিদ্যাৰ সৃষ্টিৰ লগে লগে এই ধাৰণাটো আহিলে। এই ধাৰণাটোৱে লাহে লাহে আমাৰ আধ্যাত্মিক ধাৰণাত প্ৰভাৱ পেলাবলৈ ধৰিলে আৰু সেই প্ৰভাৱ পেলাই ই মূল ভূমিকা গ্ৰহণ কৰিব ধৰিলে। আৰু সেই ভূমিকা গ্ৰহণ কৰাৰ কাৰণে আজিও আমি দেখিছো যে বিজ্ঞান প্ৰযুক্তিবিদ্যাই উন্নতিৰ নামত আজি বিশ্বৰ যিটো পাৰিপাৰ্শ্বিকতা বিনষ্ট কৰিছে, এই বিশ্ব পাৰিপাৰ্শ্বিকতা বিনষ্ট কৰাৰ ক্ষেত্ৰত আমি যদি আধ্যাত্মিকতাৰ উপাদানটো যদি আমাৰ মানুহৰ মনত নাথাকে, গতিকে বিজ্ঞানক দূৰ প্ৰয়োগ কৰি অপব্যৱহাৰ কৰি আমাৰ এই পৃথিৱীখন ধ্বংস হবলৈ বৰ বেছিদিন নালাগিব। গতিকে এনেকুৱা ধৰণৰ ধ্যান ধাৰণাবিলাক বিভিন্ন দেশত অধ্যয়ন কৰি চলি আছে পণ্ডিতসকলে বা দাৰ্শনিকসকলে, সামাজিক দাৰ্শনিক, অৰ্থনৈতিক দাৰ্শনিক বা অন্যান্য দাৰ্শনিকসকলে অধ্যয়ন কৰি ইয়াক এটা সুস্থ ৰূপত ভাৰসাম্যতা ৰক্ষা কৰাৰ কাৰণে অহৰহ চেষ্টা কৰি আহিছে। আৰু মই একেবাৰে চমুলৈ আহিছো যে যোৱা শতিকাৰ মাজভাগত যেতিয়া দুখন বিশ্বযুদ্ধৰ যিটো বিভীষিকা, এই বিভীষিকাৰ দ্বাৰা মানুহক চিন্তা কৰিবলৈ বাধ্য হ'ল, যে মানুহক চিন্তা কৰিবলৈ বাধ্য কৰালে যে এনেকুৱা ধৰণৰ যদি বিভীষিকাৰ সৃষ্টি কৰি থকা যায় তেতিয়াহ'লে, আৰু পাৰমাণৱিক অস্ত্ৰ যদি প্ৰয়োগ হয় তেতিয়াহ'লে পৃথিৱীখন ধ্বংস হৈ যাব আৰু সভ্যতা এটা ধ্বংস হৈ যাব। সেইকাৰণে ৰাষ্ট্ৰসংঘ নামে এটা সংঘ তৈয়াৰ হ'ল। তাৰ লগে লগে এই ৰাষ্ট্ৰসংঘই কি ধৰণে পৰিচালিত হ'ব আৰু এই সদস্য ৰাষ্ট্ৰসমূহৰ যিটো কাৰ্যক্ৰমণিকা, কাৰ্যপন্থা, মানৱ অধিকাৰ সুৰক্ষাৰ ক্ষেত্ৰত তেওঁলোকে সেইটো চিন্তা কৰাৰ কাৰণে এই চাৰ্টাৰ অফ ইউনাইটেড নেশ্যনছ 1945 চনত ৰাষ্ট্ৰসংঘৰ চনদ তৈয়াৰ কৰিলে। আৰু সেই চনদৰ সাৰোগত কৰি প্ৰত্যেক সদস্য ৰাষ্ট্ৰই তেওঁলোকৰ নিজৰ ভৌগোলিক পৰিৱেশৰ ভিতৰত মানৱৰ লগতে প্ৰাকৃতিক সম্পদসমূহৰ ভাৰসাম্যতা ৰক্ষা কৰাৰ কাৰণে তেওঁলোকে কিছুমান চিন্তা কৰিলে। আৰু তাৰ পাছতেই এতিয়া মৌলিকভাৱে মানৱ অধিকাৰ 1948 চনৰ 10 ডিচেম্বৰৰ দিনা মানৱ অধিকাৰ ঘোষণা পত্ৰ সৃষ্টি হ'ল। আৰু তাত বিভিন্ন ধৰণৰ উপাদান যেনেকৈ শিক্ষাৰ কথা কোৱা হৈছে, তথ্য জনাৰ অধিকাৰৰ কথা কোৱা হৈছে, আৰু কোৱা হৈছে যে প্ৰত্যেকজন মানুহেই জন্মৰ স্বাধীনভাৱে জন্ম হৈছে আৰু তেওঁক কোনো ধৰণৰ বৈষম্যতাৰ বলি কোনেও কৰিব নোৱাৰিব। আৰু কোনো ধৰণৰ তেওঁ শিক্ষাৰ ক্ষেত্ৰত তাত কোৱা হৈছে প্ৰাথমিক পৰ্যায়ৰ পৰা উচ্চ পৰ্যায়লৈকে, উচ্চতৰ পৰ্যায়লৈকে পৰ্যায়ক্ৰমে ৰাষ্ট্ৰই তেওঁলোকৰ শিক্ষাদানৰ পাঠ্যক্ৰমৰ পৰা আৰম্ভ কৰি শিক্ষাদানৰ সময় উপযোগী দিয়াৰ লগে লগে সুস্থ মানৱ জাতি এটা গঢ়াৰ প্ৰত্যেকেই ৰাষ্ট্ৰীয় পৰ্যায়ত এই দায়িত্ব ল'ব লাগিব। আৰু সেইকাৰণে এই মানৱ অধিকাৰ ঘোষণা পত্ৰ হ'ল। তাৰ পাছতো বিভিন্ন ধৰণৰ চনদ আৰু ঘোষণা পত্ৰৰ যোগেদি বিভিন্ন ধৰণৰ মানৱ অধিকাৰ, এতিয়া যেনেকৈ মহিলাৰ ক্ষেত্ৰত যিবিলাক মানৱ অধিকাৰৰ কথা কোৱা হৈছে তাত বিভিন্ন ধৰণৰ খৰ্ব হৈ আছে। এই খৰ্ব ৰোধ কৰাৰ কাৰণে তাত যেনেকৈ চিডো কনভেনশ্যন ফৰ ইলিমিনেশ্যন অফ অল ফৰ্মছ অফ ডিস্ক্ৰিমিনেশ্যন এগেইনষ্ট ৱুমেন 1979 চনত এইটো হৈছিলে। আৰু তাৰ আধাৰতে ভাৰতবৰ্ষতো ৰাষ্ট্ৰীয় পৰ্যায়ত আইন প্ৰণয়ন কৰা হৈছে মহিলাসকলৰ মৰ্যাদা, মহিলাসকলৰ সুৰক্ষা প্ৰদান কৰাৰ কাৰণে। আৰু ঠিক তেনেকৈ শিশুসকলক যিটো অৱহেলিত শ্ৰেণী হিচাপে বা শোষিত শ্ৰেণী হিচাপে আমি
সদায় ব্যৱহাৰ কৰি আছো। আজিও শিশুক আমি নিজৰ গৃহস্থ জীৱনত শ্ৰমিক হিচাপে উদ্যোগত শ্ৰমিক হিচাপে ব্যৱহাৰ কৰিছো মুনাফা লাভৰ কাৰণে, কিন্তু তেওঁলোকৰ ভৱিষ্যৎ ধ্বংস কৰি। গতিকে এইটো সুৰক্ষাৰ কাৰণে 1959 চনত এখন ঘোষণাপত্ৰ স্বাক্ষৰ হৈছিল বা ৰচনা কৰা হৈছিলে, ভাৰতবৰ্ষও তাৰ স্বাক্ষৰকাৰী আছিল। আৰু তাৰপাছতে 1989 চনত কনভেনশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ বুলি এখন ঘোষণাপত্ৰ এখন চনত তৈয়াৰ হৈছিলে আৰু ভাৰতবৰ্ষৰ স্বাক্ষৰকাৰী। আৰু ভাৰত সেই সূত্ৰে 2005 চনত দ্য কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ এক্ট ভাৰতবৰ্ষত প্ৰণয়ন কৰা হ'ল। আৰু সেই সূত্ৰে ৰাষ্ট্ৰীয় পৰ্যায়ত আৰু ৰাজ্যিক পৰ্যায়ত দুখন আয়োগৰ গঠন হ'ল, যাতে শিশুসকলৰ সৰ্বাংগীন উন্নতি সাধন, তেওঁলোকৰ শিক্ষাৰ মৌলিক অধিকাৰ সাব্যস্তকৰণৰ যিটো প্ৰক্ৰিয়া তাত সুৰক্ষিত হৈ থাকে, এই ধৰণৰ কথা আহিলে। আৰু দ্বিতীয় কথাটো আহিলে যে সমাজৰ অৱহেলিত শ্ৰেণী আৰু সমাজৰ অনুসূচিত বৰ্গ বা অন্যান্য পিছপৰা শ্ৰেণীৰ মানুহৰ যিটো অৰ্থনৈতিক অৱহেলা বা সামাজিক অৱহেলা, এই অৱহেলাবিলাক দূৰীকৰণৰ কাৰণে বিভিন্ন ধৰণৰ আন্তঃৰাষ্ট্ৰীয় ঘোষণাপত্ৰ চনত তৈয়াৰ হ'ল। আৰু সেই সূত্ৰে ভাৰতবৰ্ষই যিহেতু তাত ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰ, তেওঁলোকৰ ভাৰতবৰ্ষৰ সংবিধানৰ 51 নং অনুচ্ছেদ আৰু 253 নং অনুচ্ছেদৰ অনুসৰি ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ আইন তৈয়াৰ কৰা হ'ল, যাতে সকলো দিশত সমাজৰ সকলো শ্ৰেণীৰ মানুহৰ মানৱ অধিকাৰ সাব্যস্ত হৈ থাকে। আৰু কেৱল মাত্ৰ মানৱ অধিকাৰ সাব্যস্ত কেৱল সেই দিশৰ পৰা চালেই নহ'ব, প্ৰাকৃতিক যিবিলাক সম্পদ আছে সেই সম্পদবিলাকৰ, যেনেকৈ প্ৰাকৃতিক জীৱবিলাক আছে, বন্যপ্ৰাণী আছে, গছ গছনি আছে বা জড়জগত জীৱ জগত এইবিলাক আছে, সেইবিলাকৰো শুদ্ধ সংৰক্ষণ কৰি যাতে ভাৰসাম্যতা ৰক্ষা কৰি আমি আগুৱাই যাব পাৰোঁ, এই ধৰণৰ বিভিন্ন ধৰণৰ পৰিকল্পনা হ'ল আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ। আমি ইতিমধ্যে গম পালো যে এটা মানৱ অধিকাৰ এটা দীঘলীয়া মানে বহুত ধৰণৰ আইন আছে, আচলতে এক্ট আছে মানে প্ৰণয়ন কৰিছে, কিন্তু ছাৰ ইমানখিনি শিশুৰ কাৰণে কৰিছে, মহিলাৰ কাৰণে আছে, জাতি পিছপৰা জাতি জনজাতিৰ কাৰণে আছে, মানে সকলোৰে মাজত সামাজিক যিটো ন্যায় প্ৰদানৰ লক্ষ্যই হৈছে আচলতে মানৱ অধিকাৰৰ প্ৰধান লক্ষ্য, সমতা আৰু সামাজিক ন্যায়। গতিকে ছাৰ এই ক্ষেত্ৰত সঁচা অৰ্থত বাৰু মানৱ অধিকাৰে, মানৱ অধিকাৰ অন্তৰ্গত থকা এই আইনসমূহে সঁচা অৰ্থত মানুহক ছাৰ তেওঁলোকৰ সঁচা জীৱনৰ মানদণ্ড, যিটো ষ্টেণ্ডাৰ্ড অৱ লিভিং বুলি কওঁ, ডিচেণ্ট ষ্টেণ্ডাৰ্ড অৱ লিভিং, জীৱনৰ যিটো মানদণ্ড সেইটো সঁচাকৈ উন্নত কৰিব পাৰিছে বুলি আপুনি ভাবে নেকি? সেইটো আংশিকভাৱে হয়তো হৈছে, কিন্তু পূৰ্ণাংগ ৰূপত সি সম্ভৱপৰ হৈ উঠা নাই। ইয়াৰ মূল কাৰণটোৱেই হৈছে আমাৰ, মই যিটো কথা যে আধ্যাত্মিকতাৰ যিটো দৃষ্টি, যে মই যদি দেখিছোঁ মোৰ চুবুৰীয়া এজনে কিবা এটা অভাৱত ভুগিছে বা তেওঁ কিবা এটা অন্যায়ৰ বলি হৈছে, তেতিয়াহ'লে মই এইটো সহানুভূতিশীলভাৱে মই এই প্ৰচেষ্টাটো কৰিছোনে যে তেওঁক সেই বিপদৰ পৰা উদ্ধাৰ কৰোঁ, এই চিন্তাটো হয়তো খুব কম। আৰু সেইকাৰণে হয়তো ক'ৰবাত ক'ৰবাত মানৱ অধিকাৰ সাব্যস্তকৰণৰ ক্ষেত্ৰত সম্ভৱপৰ হৈ উঠা নাই। এই যে সমাজৰ দুৰ্বল শ্ৰেণীৰ মানুহে তেওঁলোকে ৰীতি নীতি বা দ্বিতীয় নীতি আঁচনি আইন এইবিলাকৰ প্ৰতি তেওঁলোক সজাগ নহয়, আৰু সেই সজাগতা নোহোৱাৰ সুযোগত এক শ্ৰেণীৰ মানুহে তেওঁলোকক শোষণৰ বলি কৰি ৰাখিছে। আৰু সেই এই ব্যৱস্থাটোৱে আজি প্ৰত্যেকজন মানুহে প্ৰত্যেকজন মানুহৰ প্ৰতি যদি সহানুভূতিশীল নহয়, ভূপেন হাজৰিকাই কোৱাৰ কাৰণে মানুহে মানুহৰ বাবে যদি চিন্তা নকৰে, তেতিয়াহ'লে মই ভাবোঁ আইন তৈয়াৰ কৰি, আইন বনাই, নীতি আঁচনি ৰূপায়ণ কেতিয়াও ৰূপায়ণ কৰি সফলতাত আমি কেতিয়াও উপনীত হ'ব নোৱাৰোঁ। বিভিন্ন ধৰণৰ আইন আছে আৰু সকলো, কেৱল মাত্ৰ আমি আজি কিবা এটা সমস্যাৰ সৃষ্টি হোৱাৰ লগে লগে আমি এটা দাবী কৰোঁ যে এখন আইন লাগে। আইনৰ বোজা ভাৰতবৰ্ষত, বিশেষকৈ মই কওঁ ৰাষ্ট্ৰীয় পৰ্যায়তে বা ৰাজ্যিক পৰ্যায়ত, আইনৰ বোজা ইমানেই বেছি হৈছে, ই এটা মানে আমাৰ এটা কনফিউজন যিটো কয়, সেই এটা এনেকুৱা এটা ষ্টেজলৈ আমি আহি গৈছোঁ যে কোনটো কৰিম কোনটো নকৰিম এনেকুৱা ধৰণৰ এটা অৱস্থা আহিছে। গতিকে মই ভাবোঁ যে আইনৰ দ্বাৰা সমাজ সংস্কাৰ কেৱলমাত্ৰ আইনৰ দ্বাৰা সম্ভৱপৰ নহয়, আৰু বাকী যিবিলাক উপাদান আছে সেই উপাদানবিলাকৰতো সমানে সমানে নিৰ্ভৰ কৰিব লাগিব। উদাহৰণস্বৰূপে আজি মহিলাৰ শোষণৰ
বিরুদ্ধে বিভিন্ন ধরনের কটকটিয়া আইন তৈরি করা হয়েছে। 2012 চনের ডিসেম্বর মাহ দিল্লির যে জঘন্যতম ঘটনা ঘটিছিল, সেই তেনেকুৱা ঘটনা আৰু যাতে ভারতবর্ষের কতো নঘটে তার কারণে আমার আইন সংশোধন করা হল 2013 চনত, আর ইমান কটকটিয়া আইন করা হল। কিন্তু সেইটোর পাছত, সেই নির্ভয়া কেসর পাছত তেনেকুৱা হাজারটা নির্ভয়া কেস প্রতিদিনে ঘটিবলৈ ধৰিছে, আর একেবারে কেসুয়ালৈকে ইয়ার এই এই অপরাধর বলি হব ধরেছে। গতি সেইটো কারণে এইটো মই ভাবো প্রতীয়মান যে কেবলমাত্র আইনের দ্বারা সমাজ সংস্কার সম্ভবপর নহয়। আর দ্বিতীয়ত কথা হয়েছে যে আমি অধিকারমুখী বেশি হয়েছো আর দায়িত্ববোধ আমার হেরাই গেছে, যেটার কারণে ভারতবর্ষের সংবিধান যেটা রচনা হয়েছিল তেতিয়া কথা ভাবা হয়েছিল যে আমার একটা পৌরাণিক ইতিহাস আছে, আমার একটা সুন্দর সভ্যতা আছে, যে আমি দায়িত্ববোধটা কেতিয়াও লিপিবদ্ধভাবে থাকিব নালাগে, এটা হৃদয়ত থাকে প্রত্যেকরে যে মোর দায়িত্ব মই পালন করে যাম। কিন্তু সেইটো হেরাই যাওয়ার কারণে 1946 চনত ভারতবর্ষের সংবিধান সংশোধন করে মৌলিক দায়িত্বর কেটামান আকৌ ঘোষণা করবলগা হল, মানুষক সজাগ করবলগা হল প্রত্যেকজন ভারতীয় নাগরিকক যে এইকেইটা তোমার মৌলিক দায়িত্ব, এই দায়িত্বকেইটা তুমি পালন করব লাগবে। এটা মই ভাবো ভারতীয় সভ্যতা সংস্কৃতির কারণে একটা দুর্ভাগ্যজনক একটা স্থিতি। এই এনেকাবিলাক পরিস্থিতির কারণে সম্পূর্ণরূপে যে মানব অধিকার সাব্যস্তকরণ সেই সম্ভবপর হয়ে উঠা নাই। স্যার, আপনি ইতিমধ্যে কৈছে যে মানব অধিকারে আগতে আসলে প্রাকৃতিক যে ভারসাম্যর কথা কৈছে, মানে প্রাকৃতিক নিজের একটা প্রকৃতি আমাক আসলে অধিকার সমূহ মানে প্রকৃতি আমাক প্রদান করেছিল, প্রকৃতির নিজের একটা জাজমেন্ট, নিজস্ব একটা জাজমেন্ট আসলে লাহে লাহে প্রকৃতির যে ভারসাম্য বিনষ্ট হওয়ার ফলতে মানুষের আইনগতভাবে হিউম্যান রাইটসর কথাটা আসছিল মানব অধিকারের ক্ষেত্র। স্যার, আপনি ইতিমধ্যে আপনি কৈছে যে বিভিন্ন ধরনের প্রাকৃতিক ভারসাম্য যে পারিপার্শ্বিকতা মানে প্রতি লক্ষ্য রাখি প্রাকৃতিক যাতে ধ্বংস নহয় এই যে হওয়ার কারণে বিভিন্ন ধরনের আইন প্রণয়ন করেছে আপনি ইতিমধ্যে কৈছে, গতি স্যার কেনে ধরনের আসলে আইন প্রণয়ন করা হয়েছিল, বিশেষ প্রাকৃতিক ভারসাম্যটা আমার কারণে জীব জগত এখন ভারসাম্য হয়ে থাকিবার কারণে প্রাকৃতিক ভারসাম্যটা কিন্তু কোনো নুই করব নারিব, তেনে ক্ষেত্রে স্যার প্রাকৃতিক ভারসাম্যর কারণে কেনেকুয়া ধরনের আসলে আইন প্রণয়ন করা হয়েছে? আর দ্বিতীয়তে স্যার, ইমানখিনি প্রাকৃতিক যদি কিবা আইন ইমান ধরনের আইন প্রণয়ন করা হয়েছে যদিও এতিয়াও স্যার অতি আপুরগিয়া জন্তু যেনে গড়, আপনার হাতি, বাঘ বা নানান ধরনের চড়াই চিরিকটি মানুষে মানে ধ্বংস নিজের মানে স্বার্থর কারণে হত্যা করেছে, মানে মারিছে। অন্যহাতে মানুষের ক্ষেত্রতো স্যার বিভিন্ন ধরনের আইন প্রণয়ন করা হয়েছে, কিন্তু তথাপিও স্যার বিশেষক মহিলা সকলে আমি দেখিছো যে সঘনে দিন নানান ধরনের মানে ভিক্তিমাইজ হবলগা হয়েছে, বিভিন্ন ধরনের মানে সমস্যার সম্মুখীন হবলগা হয়েছে। এনেক্ষেত্রে স্যার ইমানখিনি আইন থাকা সত্ত্বেও প্রাকৃতিক পরিবেশের হোক বা ব্যক্তির পরিবেশের ক্ষেত্রে কেন ধরনের স্যার আসলে এনেকা আসলে অবস্থা কি আসলে এটা কথা হল, মানে আইনের 41 বছর জড়িত হয়ে এটা কথা উপলব্ধি করেছো যে যেতিয়ালৈকে মানুষের ব্যক্তির ব্যক্তিত্ব সংস্কার সাধন নহয় তেতিয়ালৈকে আইনে মই ভাবো এটা সফল রূপত আমাক যেখিনি বিচাৰিছে সেইখিনি দিব নোৱাৰে। কারণ এটা কথাই মই কৈছো যে আইনে কেতিয়াও এজন ব্যক্তির চরিত্র সংশোধন করব নোৱাৰে, গতি আমি কেবলমাত্র আইনকে আহিলা হিসাবে লৈ যদি আমি মানুষের চরিত্র সংশোধনতো আমি চেষ্টা করো তেতিয়াহলে তাত এটা কথা হবে আমার আইনবিলাকত আজি যেটো এটা নৈতিকতার উপাদান তাত থাকিব লাগে, আর নৈতিকতার উপাদানটা থাকিলে নহব, নৈতিকতার উপাদানটো হৃদয়ঙ্গম করে উপলব্ধি করে প্রত্যেকজন ব্যক্তিয়ে অন্য ব্যক্তির লগত সমাজ ব্যবস্থাত সুস্থভাবে চলিব লাগিব, আর সেই বাতাবরণটা আমি সৃষ্টি করব নোৱাৰাৰ কারণে আজি এই অবস্থাটো হয়েছে। আর কেতু কিছু ক্ষেত্রত আইনও সহায়হীন হয়ে পড়েছে, যেনেকৈ মই নির্ভয়া কেসের কথা কলো যে প্রত্যেক দিনে এনেকুৱা ধরনের নির্ভয়ার বলি হয়ে আহিছে, গতি এটা এনেকুৱা এটা অসহায় রূপত ভাবিছে। মই ভাবো যে সেইটো এটা আইনও এটা অসহায় অবস্থাত উপনীত হয়েছে, আর সেইটো সবলীকরণ করবর কারণে আমি আধ্যাত্মিকতার যে উপাদান সেইটো শিক্ষার ক্ষেত্রতে হোক, আইন শিক্ষার ক্ষেত্রতে হোক, বা আইন প্রণয়ন করার ক্ষেত্রে তৈয়ার করা বা প্রণয়ন করার ক্ষেত্রতো সেই উপাদানটির উপর আমি প্রাধান্যতা দিব লাগিব, আর প্রত্যেকজন ব্যক্তির অন্তর সংস্কার আমি সাধন করব লাগিব, আর তেতিয়াহে মই ভাবো এই আইন ব্যবস্থায় একটা সফল রূপ আমার দিব পাৰি।
প্ৰাকৃতিক পৰিৱেশৰ ভিতৰত গড় হত্যাই নহয়, এইটো আচলতে এটা কথা, প্ৰণালীবদ্ধভাৱে এনেকুৱা ধৰণৰ চিন্তা চৰ্চা হয়তো বহুত দিনলৈকে হোৱা নাছিল, যিহেতু ভাৰসাম্যতাটো যে নাইকিয়া হৈ গৈছে এই কথাটো উপলব্ধি কৰা নাছিলে। কিন্তু এতিয়া যিবিলাক প্ৰকৃতিৰ যিবিলাক আচৰণ, উষ্ণতা বৃদ্ধিৰ পৰা আৰম্ভ কৰি বায়ুমণ্ডলৰ ওজন বেয়াৰ নাইকিয়া হোৱাৰ পৰা উত্তাপ বৃদ্ধি হোৱাৰ পৰা আৰম্ভ কৰি এইবিলাক যেতিয়া অনুভৱ কৰিব ধৰিলে, তেতিয়া বিজ্ঞানীসকলৰ লগতে চিন্তাশীল ব্যক্তিসকলেও বা সমাজতান্ত্ৰিক ব্যক্তিসকলে এই কথাটো চিন্তা কৰিলে যে পাৰিপাৰ্শ্বিকতাৰ কিবা এটা অৱনতি ঘটিছে, আৰু সেই অৱনতিটো কি কাৰণে ঘটিছে, এইটো মানুহে উন্নয়নৰ নামত যিটো স্খলন কৰিছে, প্ৰাকৃতিক স্খলন কৰিছে বা প্ৰাকৃতিক সম্পদৰ যে দুৰ্ব্যৱহাৰ ধ্বংস কৰিছে, এই কথাটো আমি ৰোধ কৰিব লাগিব। সেইকাৰণে এটা আন্তঃৰাষ্ট্ৰীয়ভাৱে ষ্টকহোমত 1972 চনত এখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ আলোচনা চক্ৰ হ'ল ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰবিলাকৰ ভিতৰত, আৰু তাৰপিছত এই কথাটো তেওঁলোকে উপলব্ধি কৰিলে, মৰ্মে উপলব্ধি কৰি তেওঁলোকে ভাবিলে যে আমাৰ যিবিলাক ৰাষ্ট্ৰ আছে এই ৰাষ্ট্ৰবিলাকক বিশেষকৈ তিনিটা ভাগত ভাগ কৰিব পাৰি, উন্নয়নশীল ৰাষ্ট্ৰ, অনুন্নত ৰাষ্ট্ৰ আৰু উন্নত ৰাষ্ট্ৰ। এতিয়া উন্নত ৰাষ্ট্ৰবিলাকৰ তেওঁলোকৰ অৰ্থনৈতিক কাৰিকৰী সকলো দিশৰ পৰা তেওঁলোক উন্নত বা টনকিয়াল, তেওঁলোকৰ এই পাৰিপাৰ্শ্বিকতা ৰক্ষা কৰাৰ ক্ষেত্ৰত বা স্খলনৰ ক্ষেত্ৰতো তেওঁলোকৰ অগ্ৰণী ভূমিকা আছে। গতিকে তেওঁলোকৰ এটা কৰণীয় আছে যে উন্নয়নশীল যিবিলাক ৰাষ্ট্ৰ আছে বা অনুন্নত যিবিলাক ৰাষ্ট্ৰ আছে সেই ৰাষ্ট্ৰবিলাকক এই প্ৰক্ৰিয়াটো চলাই নিয়াত, শুদ্ধভাৱে চলাই নিয়াত তেওঁলোকে সহায় কৰিব লাগিব, আইনগতভাৱে, অৰ্থনৈতিকভাৱে, কাৰিকৰী জ্ঞান দীক্ষা দিয়াৰ যোগেদি এইখিনি কৰিব লাগিব। আৰু সেইধৰণে এই তিনি শ্ৰেণীৰ ৰাষ্ট্ৰ তৈয়াৰ কৰা হ'ল আৰু প্ৰত্যেককে দায়িত্ব তেওঁলোকে আৰোপ কৰিলে। আৰু তাৰ পাছত ক'লে যে আকৌ 10 বছৰৰ পাছত এইটো পৰ্যালোচনা কৰা যাব যে প্ৰত্যেক শ্ৰেণীৰ ৰাষ্ট্ৰই তেওঁলোকৰ যিখিনি দায়িত্ব সেই দায়িত্ব শুদ্ধভাৱে পালন কৰিছে নে নাই। আৰু 1982 চনত নাইৰবি কনফাৰেন্সত আকৌ এইবিলাক সম্পূৰ্ণভাৱে চৰ্চা হ'ল, আৰু চৰ্চা হোৱাৰ পাছত তেওঁলোকৰ যিবিলাক বিসংগতি দেখিলে সেইবিলাক আকৌ সংশোধনৰ কাৰণে তেওঁলোকে আকৌ এটা প্ৰচেষ্টা ল'লে, আৰু লোৱাৰ পাছত পাৰিপাৰ্শ্বিকতাৰ ওপৰত বেছি গুৰুত্ব দিলে, গুৰুত্ব দি তাকো ক'লে যে এই ৰাষ্ট্ৰবিলাকে তেওঁলোকৰ দায়িত্ব ভালদৰে পালন কৰি এই প্ৰাকৃতিক ভাৰসাম্যতাটো ৰক্ষা কৰিবলৈ চেষ্টা কৰিব লাগিব। আৰু তাৰ পাছত আকৌ 10 বছৰৰ পাছত ৰিঅ' আৰ্ট ছাবমিট যিটো হ'ল, তাত আকৌ পৰ্যালোচনা কৰিলে আৰু যিবিলাক সুৰুঙা আছিলে, যিবিলাক কৰণীয় আছিলে তেওঁলোকে কৰা নাই, সেইবিলাক কেনেকুৱা ধৰণে অগ্ৰণীভাৱে কাম কৰিব পাৰে, এই ধৰণৰ আলোচনা বিলোচনা হ'ল। এতিয়া আমাৰ পাৰিপাৰ্শ্বিকতা ৰক্ষাৰ ক্ষেত্ৰত আমি ষ্টকহোম কনফাৰেন্সৰ পাছত ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট, বন্যপ্ৰাণী সংৰক্ষণ আইনখন 1972 চনত আমাৰ ভাৰতবৰ্ষত প্ৰণয়ন কৰা হ'ল, আৰু সেই সূত্ৰে বিভিন্ন শ্ৰেণীৰ প্ৰজাতিৰ জীৱ জন্তুৰ সংৰক্ষণৰ যিটো ব্যৱস্থা সেই ব্যৱস্থা কৰা হ'ল। তাৰ পাছত ফৰেষ্ট কনজাৰ্ভেশ্যন অফ ফৰেষ্ট এক্ট, বন সংৰক্ষণৰ আইন এখন কৰা হ'ল 1980 চনত, আৰু তাত কোৱা হ'ল যে বন সংৰক্ষণ হ'ব লাগিব, আৰু কিবা যদি উন্নয়নশীল তাত উদ্যোগ প্ৰতিষ্ঠা কৰিব লগা হয় কোনো এটা বনাঞ্চলত, তেতিয়াহ'লে সমাজ যিবিলাক মানুহ সেই পাৰিপাৰ্শ্বিকতা আছে তেওঁলোকৰ সন্মতি থাকিব লাগিব, তাৰ পাছত বিজ্ঞানসন্মত সন্মতি প্ৰদান হ'ব লাগিব, তাৰ পাছতহে তাত এই উদ্যোগজাতীয় উন্নয়নশীল প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰিব। আৰু তাৰ পাছত 1982 চনত প্ৰটেকশ্যন অফ এনভাইৰনমেণ্টেল প্ৰটেকশ্যন এক্ট এখন কৰা হ'ল, আৰু তাৰ পাছত এই পাৰিপাৰ্শ্বিকতা কি ধৰণে আমি বিনষ্ট কৰিছো উদ্যোগৰ দ্বাৰা, অন্যান্য শিল্পৰ দ্বাৰা, অন্যান্য প্ৰাকৃতিক স্খলনৰ দ্বাৰা, এই বস্তুবিলাক ৰোধ কৰি পৰ্যায়ক্ৰমে তাক সংস্কাৰ কৰাৰ ব্যৱস্থা কৰা হ'ল। আৰু তাৰ পাছতে 1992 চনৰ ৰিঅ' আৰ্ট ছামিটৰ পাছত আমাৰ ভাৰতবৰ্ষত যিটো প্ৰাকৃতিক সম্পদ, যেনেকে গছ গছনিৰ পৰা আৰম্ভ কৰি উদ্ভিদ জগত এইবিলাক ৰক্ষা কৰাৰ কাৰণে প্লান্ট ভেৰাইটিজ এণ্ড ফাৰ্মাৰ্ছ ৰাইট এক্ট কৰা হ'ল, যিবিলাক এটা পৰম্পৰাগতভাৱে যিবিলাক কৃষকে এই উদ্ভিদবিলাক তেওঁলোকে সংৰক্ষণ কৰি আহিছে সেইবিলাক ৰক্ষা কৰাৰ কাৰণে আৰু তেওঁলোকৰ অধিকাৰটো সাব্যস্ত কৰাৰ কাৰণে এই আইনখন হ'ল 2001 চনত। আৰু 2002 চনত জৈৱ বৈচিত্ৰ সংৰক্ষণ আইন এখন প্ৰণয়ন হ'ল। আমাৰ এই জৈৱ বৈচিত্ৰ বিশ্বৰ প্ৰায় 22খন জৈৱ বৈচিত্ৰৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চলৰ এখন জৈৱ বৈচিত্ৰ। এই জৈৱ বৈচিত্ৰ সংৰক্ষণৰ ক্ষেত্ৰত সেই আইনখন হ'ল ৰাষ্ট্ৰীয়ভাৱে
ভাৰতবৰ্ষৰ সকলোতে প্ৰযোজ্য হয়। তাতো এই কথা হ'ল যে যিবিলাক জৈৱ বৈচিত্ৰ্যৰ ভাৰসাম্যতা জীৱকুল বন্যপ্ৰাণী গছ গছনিক আৰম্ভ কৰি মানুহলৈকে এই ভাৰসাম্যতাটো ৰক্ষা কৰাৰ কাৰণে তাত এই কথা কোৱা হ'ল। আৰু তাত 36 নং ধাৰাত এইটো স্পষ্টভাৱে আছে, যদি তেনেকুৱা জৈৱ বৈচিত্ৰ এলেকাত উন্নয়নশীল যদি কিবা উদ্যোগ, যেনেকৈ আজি ধৰক জলবিদ্যুৎ প্ৰকল্পকে আৰম্ভ কৰি বিভিন্ন ধৰণৰ প্ৰকল্প তাত যদি কৰিব লগা হয়, প্ৰথমতে সেই জৈৱ বৈচিত্ৰত বসবাস কৰি অহা পুৰুষানুক্ৰমে বসবাস কৰি অহা ব্যক্তিসকলৰ লগত আলোচনা কৰিব লাগিব। আৰু তেওঁলোকে যদি সন্মতি প্ৰদান কৰে তেতিয়াহ'লে আমাৰ ৰাষ্ট্ৰ পৰ্যায়ৰ যি ৰাষ্ট্ৰীয় চৰকাৰৰ যিটো এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট যে পাৰিপাৰ্শ্বিকতা আৰু বনৰ যিটো বিভাগ আছে সেই বিভাগৰ বৈজ্ঞানিক দৃষ্টিভংগীৰে সংৰক্ষণৰ সেই ব্যৱস্থা সেইটোৰ পক্ষে পাছ হ'ব লাগিব। আৰু তাৰ পাছতহে সেই উদ্যোগবিলাক তাত স্থাপন হ'ব লাগিব। এনেকুৱা ধৰণে ভাৰসাম্যতা ৰক্ষা কৰাৰ কাৰণে বিভিন্ন ধৰণৰ আইন আছে, সময়ে সময়ে তাক প্ৰয়োগ কৰা হৈছে বা তাক প্ৰণয়ন কৰা হৈছে। কিন্তু কাৰ্যকৰী ক্ষেত্ৰত দেখা গৈছে যে মানুহৰ এতিয়া সাধাৰণতে গণতান্ত্ৰিক দেশ এখনত প্ৰথমতে ভোটাধিকাৰেই গণতন্ত্ৰ আৰম্ভ হয়, কিন্তু ভোটাধিকাৰেই শেষ নহয়। কিন্তু এতিয়া গণতন্ত্ৰত কেৱল মাত্ৰ ভোটাধিকাৰতেই শেষ কৰিছে যে তোমালোকে ভোট দি আমাক জিকাব লাগিব, তাৰ পাছত তোমালোকৰ কোনো মতামত থাকিব নোৱাৰে, এনেকুৱা ধৰণৰ কথা হৈছে। গতিকে যিটো ভোটিং ৰাইট, তাৰ পাছতে ৰাইট টু কমেণ্ট, যিটো পাব্লিক অপিনিয়ন, সেই পাব্লিক অপিনিয়নবিলাক ল'ব লাগে, পৰামৰ্শ ল'ব লাগে যে জৈৱ বৈচিত্ৰ থকা মানুহেই হওক অন্যান্যবিলাকেই হওক, তেওঁলোকে প্ৰাকৃতিক ভাৰসাম্যতা ৰক্ষা কৰাৰ কাৰণে যদি কিবা কিবি তেওঁলোকক উপদেশ দিয়ে যিটো বিজ্ঞানসন্মত হয়, সেই উপদেশটো কেতিয়াও উলংঘা কৰিব নালাগে, দলিয়াই পেলাব নালাগে।